আৰম্ভণিতে এক ব্রেকিং নিউজ জনাব বিচাৰিছো। নির্বাচনী ফলাফলৰ প্ৰাক্ষণত অসম প্ৰদেশ কংগ্ৰেছ কমিটিত অন্তঃকন্দল। সভাপতি ৰিপুণ বৰাক অপসাৰণৰ দাবী জনাই ৰাহুল গান্ধীলৈ পত্র প্ৰেৰণ কৰা হৈছে। ৰাহুল গান্ধীলৈ পত্র প্ৰেৰণ কংগ্ৰেছৰ 13গৰাকী জ্যেষ্ঠ নেতাৰ। লোকসভা নির্বাচনত টিকট প্ৰদানক লৈ ৰিপুণ বৰাৰ বিৰুদ্ধে অনিয়মৰ অভিযোগ তেওঁলোকে উত্থাপন কৰিছে। বদরুদ্দিন আজমলৰ পৰা ৰিপুণ বৰাই ধন লোৱাৰো গুৰুতৰ অভিযোগ উত্থাপন কৰিছে পত্র। টকালৈ ইআইডিএফৰে গোপন বুজাবুজি কৰাৰ অভিযোগ 13 জ্যেষ্ঠ নেতাৰ। এই পত্ৰৰ পাছতে প্ৰদেশ কংগ্ৰেছৰ বাহিৰে ভিতৰে তীব্ৰ জোকাৰণিৰ সৃষ্টি হৈছে। আমি পুনৰবাৰ জনাব বিচাৰিছো, নিৰ্বাচনী ফলাফলৰ প্ৰাক্ষণত মাত্ৰ কেইটামান ঘণ্টা থকাৰ মুহূৰ্তত APCCত এয়া অন্তঃকন্দলৰ খবৰ। সভাপতি ৰিপুণ বৰাক অপসাৰণৰ দাবী জনাই ৰাহুল গান্ধীলৈ পত্ৰ প্ৰেৰণ কৰা হৈছে। ৰাহুল গান্ধীলৈ পত্ৰ প্ৰেৰণ কৰিছে কংগ্ৰেছৰ 13গৰাকী জ্যেষ্ঠ নেতাই। লোকসভা নির্বাচনত টিকট প্রদানক লৈ ৰিপুণ বৰাৰ বিৰুদ্ধে অনিয়মৰ অভিযোগ তেওঁলোকে উত্থাপন কৰিছে। বদরুদ্দিন আজমলৰ পৰা ৰিপুণ বৰাই ধন লোৱাৰ অভিযোগ উত্থাপন কৰা হৈছে পত্ৰখনত। আৰু টকালৈ ইউডিএফৰে গোপন বুজাবুজি কৰাৰ অভিযোগ 13গৰাকী জ্যেষ্ঠ নেতাৰ। এই পত্ৰৰ পাছতেই প্ৰদেশ কংগ্ৰেছৰ বাহিৰে ভিতৰে কেৱল তীব্ৰ জোকাৰণিৰ সৃষ্টি হৈছে। উল্লেখযোগ্য যে বহুকেইগৰাকী কংগ্ৰেছৰ নেতাই ইয়াৰ পূৰ্বেও নিৰ্বাচনৰ আগে আগেও অভিযোগ উত্থাপন কৰিছিল প্ৰদেশ কংগ্ৰেছৰ সভাপতিগৰাকীৰ বিৰুদ্ধে। ৰমেন বৰঠাকুৰ আৰু আন একাংশ নেতাই পোনচাতি ৰিপুণ বৰাৰ বিৰুদ্ধে ক্ষোভ উচৰাইছিল। জ্যেষ্ঠ নেতাই কৈছিল যে তেওঁলোকক টিকটৰ পৰা বঞ্চিত কৰা হৈছে একমাত্ৰ টকাৰ বাবে, বা অন্যান্য বহু অংক কৰিছে ৰিপুণ বৰাই। সেই অভিযোগ তেওঁলোকে উত্থাপন কৰি বিস্ফোৰণ ঘটাইছিল। কিন্তু নিৰ্বাচনৰ বাবে হয়তো সেই কথাসমূহ কিছু পৰিমাণে তল পৰিছিল হাইকমাণ্ডৰ নিৰ্দেশত। কিন্তু নিৰ্বাচনী ফলাফল ঘোষণাৰ আগে আগে মাত্ৰ কেইটামান ঘণ্টা থকাৰ মুহূৰ্তত এতিয়া আকৌ এবাৰ বিস্ফোৰণ ঘটাইছে 13গৰাকীকৈ জ্যেষ্ঠ নেতাই, প্ৰদেশ কংগ্ৰেছৰ একেইগৰাকী নেতা। আৰু তেওঁলোকে ইতিমধ্যে ৰাহুল গান্ধীলৈ এখন পত্ৰ লিখিছে, তেওঁলোকৰ হস্তাক্ষৰ আছে সেই পত্ৰখনত। স্পষ্ট ৰূপত আমি সেই পত্ৰখন আপোনালোকক দেখুৱাইছোঁ। 13গৰাকীকৈ জ্যেষ্ঠ নেতাই বিষোদগাৰ প্ৰকাশ কৰিছে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ৰিপুণ বৰাৰ বিৰুদ্ধে। সভাপতি ৰিপুণ বৰাক অপসাৰণৰ দাবী জনাই তেওঁলোকে ৰাহুল গান্ধীলৈ পত্ৰ লিখিছে। লোকসভা নিৰ্বাচনত টিকট প্ৰদানক লৈ ৰিপুণ বৰাৰ বিৰুদ্ধে গুৰুতৰ অনিয়মৰ অভিযোগ তেওঁলোকে উত্থাপন কৰিছে। বদরুদ্দিন আজমলৰ পৰা ৰিপুণ বৰাই ধন লোৱাৰ অভিযোগ উত্থাপন কৰা হৈছে পত্ৰত। টকালৈ ইউডিএফৰে গোপন বুজাবুজি কৰাৰ অভিযোগ উত্থাপন কৰিছে 13গৰাকীকৈ জ্যেষ্ঠ নেতাই। এই পত্ৰৰ পাছতেই প্ৰদেশ কংগ্ৰেছৰ বাহিৰে ভিতৰে এতিয়া তীব্ৰ জোকাৰণিৰ সৃষ্টি হৈছে। এই জোকাৰণিৰ আভাস কিন্তু নিৰ্বাচনৰ পূৰ্বেই পোৱা গৈছিল। নিৰ্বাচনৰ পূৰ্বে যেতিয়া দিল্লীৰ সকলোৱে বাহৰ পাতি আছিলেগৈ, তেতিয়া অসমৰ বহু জ্যেষ্ঠ কংগ্ৰেছী নেতাই এই বিস্ফোৰণ ইতিমধ্যেই ঘটাইছিল। তেওঁলোকে এটা ইংগিত প্ৰদান কৰিছিল যে ৰিপুণ বৰাৰ নেতৃত্বত তেওঁলোক সন্তুষ্ট নহয়। কিন্তু হয়তো নিৰ্বাচনৰ বাবে সেই কথাসমূহ তেওঁলোকে নিজেই কিছু তল পেলাই দিছিল। কিন্তু নিৰ্বাচনী ফলাফল ঘোষণাৰ আগে আগে আকৌ এবাৰ বিস্ফোৰণ ঘটাইছে এই কেইগৰাকী নেতাই, 13গৰাকীকৈ জ্যেষ্ঠ নেতা। আৰু তেওঁলোকে মনৰ ক্ষোভ উচৰাইছে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ৰিপুণ বৰাৰ বিৰুদ্ধে। কেৱল টকাৰ বাবেই ৰিপুণ বৰাই সমগ্ৰ এই কামসমূহ পৰিচালনা কৰাৰ গুৰুতৰ অভিযোগ তেওঁলোকে উত্থাপন কৰিছে। ইউডিএফৰ সৈতে গোপন মিতিৰালি কৰিছিল একমাত্ৰ টকাৰ বাবেই। ৰিপুণ বৰাৰ বিৰুদ্ধে আকৌ এবাৰ খৰ্গহস্ত হৈ পৰিছে জ্যেষ্ঠ কংগ্ৰেছ নেতাসকল। ইয়াৰ পূৰ্বেও ৰিপুণ বৰালৈ সংকট নামি আহিছিল, কিন্তু কিছু পৰিমাণে সাময়িকভাৱে সেই সংকট দূৰ হৈছিল। কিন্তু আকৌ এবাৰ যেন ভয়ংকৰ ঘোৰ সংকট নামি আহিছে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ৰিপুণ বৰাৰ বিৰুদ্ধে। ৰিপুণ বৰাৰ বাবে এক বেয়া খবৰ হ'ব পাৰে, এক হতাশাজনক খবৰ আহিব পাৰে, তাৰ ইংগিত পোৱা গৈছে এই পত্ৰখনৰ জৰিয়তে, যিখন পত্ৰত হস্তাক্ষৰ আছে বহুকেইগৰাকী জ্যেষ্ঠ কংগ্ৰেছ নেতাৰ। কংগ্ৰেছৰ সভাপতি ৰাহুল গান্ধীলৈ তেওঁলোকে এই পত্ৰখন প্ৰেৰণ কৰিছে।